অভিনেতা জয়ন্ত দাসক ৰাতি কিয় থাকিব নিদিলে ঘৈণীয়েকে শুনিলে আপুনিও আচৰিত হ'ব সকলোকে নমস্কাৰ জনাই মোৰ অন্য এটি নতুন ভিডিঅ' লৈ আপোনালোকক স্বাগতম জনালোঁ আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে জনপ্ৰিয় অভিনেতা জয়ন্ত দাস সৌ সিদিনাখন তেওঁ এপ'ল' হস্পিটেলত দেহাবসন ঘটিলে আমি সকলোৱে জানো তেখেত খুব সুস্থ আৰু বয়স বেছি হোৱা নাছিল মাত্ৰ ফিফটি ফ'ৰ ইয়াৰ্ছ চৌৱন্ন বছৰ বয়সত তেওঁ মৃত্যুক সাৱটি ল'লে কাৰণ তেওঁৰ এটা বেমাৰ আছিল আৰু বেমাৰটো ধৰাৰ পৰা দুমাহমান ভিতৰত তেওঁৰ মৃত্যু হ'ল আৰু অন্তিম অৱস্থাত বহুত বেয়া হ'ল অৱস্থাত তেখেতৰ শংকৰ অৱস্থা সংকটজনক অৱস্থাত আছিলে মেডিকেলত মৃত্যুৰ সৈতে যুঁজিছিল আৰু অন্তিম অৱস্থাত মৃত্যুকে সাৱটিব লগা হ'ল আচলতে সেই জয়ন্ত দাস যিজন অভিনেতা জনপ্ৰিয় অভিনেতা তেখেতে যাক হহুৱাই আছিল প্ৰতিটো জেনেৰেশ্যনৰ মানুহে তেখেতক ভাল পাইছিল সেই অভিনেতা জয়ন্ত দাস জনপ্ৰিয় অভিনেতা তেখেতৰ মৃত্যুত সকলোৱে কাণ দিছে তেখেতৰ মৃত্যুটোক যেন কোনেও মানি ল'বলৈ পৰা নাই কাৰো বাবে যেন সহজ হৈ পৰা নাই তেখেতৰ মৃত্যুটো বহুতে কঠিন হৈ পৰিছিল তেখেতৰ মৃত্যুটো যেন কিবা এটা বেলেগ যেন লাগিছিল প্ৰতিগৰাকী অভিনেতা প্ৰতিগৰাকীয়ে গায়ক গায়িকাৰ কথাই কৈছোঁ তেওঁলোকে যিটো কথা কৈ আছে সঁচাকৈ বহুত দুখৰ কথা তেওঁলোকে বহুতেই দুখ অনুভৱ কৰিছে জয়ন্ত দাস অবিহনে যেন সেই ইণ্ডাষ্ট্ৰিটো সেই প্লেটফৰ্মটো যেন আধৰুৱা এনেকুৱা তেওঁলোকৰ মন্তব্য মই শুনিছোঁ দেখিছোঁ সঁচাকৈ তেনেকুৱাই জয়ন্ত দাস নহ'লে কোনো এখন চিনেমাই কিবা ভাল নালাগে চিৰিয়েল এখনত যদি জয়ন্ত দাস থাকে সেইখন চিৰিয়েল কিবা গৰম হৈ থাকে ধাৰাবাহিকখন চাই ভাল লাগে আৰু সেইজন জয়ন্ত দাস সৌ সিদিনাখন তেখেতৰ দেহাৱসান ঘটিলে আৰু সেই জয়ন্ত দাসৰ যোৱাকালি লতাশিল খেলপথাৰত শ্ৰদ্ধাঞ্জলি গ'ল আৰু শ্ৰদ্ধাঞ্জলি কৰিলে সকলোৱে বহুত মানুহ আহিল মিডিয়াবিলাকো আহিছে তেখেতৰ ঘৈণীয়েকে আহি কিছুমান কথা ক'লে কালি বহুত মন্তব্য কৰিলে আৰু ৰাইজৰ আগত তেখেতক ক্ষমা খুজিলে আচলতে সিদিনাখন ৰাতি থাকিব কিয় দিয়া নাছিল তেখেতৰ ৱাইফে অৰ্থাৎ জয়ন্ত দাসৰ ৱাইফে গতিকে যোৱাকালি খেলপথাৰত যিটোকে শ্ৰদ্ধাঞ্জলি হৈছে বহুত অভিনেতা অভিনেত্ৰী যোৱা দেখিছোঁ তালৈকে আৰু ইপিনে সংগঠনবিলাকো কৈছে সমুজল সমুজ্বল ভট্টাচাৰ্য জোহাত আহিছে বহুত ভাল লাগিলে আৰু ঘৈণীয়েকে যিটো কথা কৈছে বহুত কথাই কৈছে ঘৈণীয়েকে সেই জয়ন্ত দাসৰ আগৰ কথা এতিয়া বৰ্তমান ঘৰত কোনো নাই ছোৱালীজনী আৰু জয়ন্ত দাস আচলতে জয়ন্ত দাস হেনো প্ৰাইভেঞ্চি মানে প্ৰাইভেটকৈ থাকি ভাল পায় তেওঁ কাৰো ওচৰত মানে হেৰি খোজাটো ভাল নাপায় ঘৈণীয়েকক এটা কথাই কৈছিল যে মই যদি কেতিয়াবা বিপদত পৰোঁ মোৰ যদি কেতিয়াবা বিপদ হয় তোমালোকে কাৰো ওচৰত হাত নাপাতিবা কালি তেওঁ সেইটো কথা কৈছে যে যেতিয়া মেডিকেলত আছিল আচলতে টেষ্ট বহুখিনি দিব লগা হৈ গৈছিল বহুখিনি যেতিয়া টেষ্ট দিব লগা হ'ল বহুত চিন্তা কৰিলে তাৰপিছতো তেতিয়া ছোৱালীজনীয়ে ক'লে উপায় নামা অলপমান নিউজত কৈ দিয়ে কিন্তু ক'ব খোজা নাছিল নিউজত কিন্তু তথাপিও অলপ কৈ দিলে কৈ দিয়াৰ পিছত ৰাইজৰ ইমান সঁহাৰি পালে ইমান টেষ্ট দিলে বিৰলাচি সেনাও আহিলে টেষ্ট দিলে সেইকাৰণে তেওঁ কালি সামূহীয়াকে বিলাচি সেনাকো মানে ধন্যবাদ জনাইছে আৰু যিসকল ব্যক্তি তেজ দিছে তেওঁলোকক ধন্যবাদ জনাইছে আৰু অসম চৰকাৰকো ধন্যবাদ জনাইছে এইখিনিতে আৰু এটা কথা কৈছে যোৱাকালি তেখেতে জয়ন্ত দাসৰ ৱাইফে যে অসম চৰকাৰে যেতিয়া আহি মানে হেৰি মেডিকেলত আহি খবৰ লৈছে আৰু তেওঁ যিমানখিনি লাগে বা চিকিৎসাৰ ক্ষেত্ৰত বহুখিনি সহায় কৰিব লৈছে কিন্তু সেইখিনি সময়ত জয়ন্ত দাসৰ ৱাইফে মানে মানি ল'ব খোজা নাছিল যে চিকিৎসা নালাগে নেকি এনেকৈ মানে ক'ব বিচাৰিছিল আৰু কাৰণ জয়ন্ত দাসে কৈছে যে মোৰ কিবা হ'লে তোমালোকে সহায় নোখোজিবা যিখিনি কৰি থৈছে সেইখিনিয়ে চলাবা এনেকৈ কৈছিলে আৰু সেইটো কাৰণে সহায় বিচৰা নাছিল আৰু কিন্তু চৰকাৰখনে নিজে আগুৱাই আহি সহায় কৰিছে তেতিয়া তেওঁ মানা কৰিব বিচাৰিছিল এক প্ৰকাৰ কিন্তু যতীন বৰাৰ ঘৈণীয়েকে নৱন্তা শৰ্মাই ফোন কৰি হেনো জয়ন্ত দাসৰ ঘৈণীয়েকক কৈছে যে ব এইটো তুমি মানা নকৰিবা কাৰণ জয়ন্ত তাক খুবেই ভাল পায় আৰু ভাল পোৱাৰ কাৰণে আজি চৰকাৰখনে আগবাঢ়িছে অলপ কিবা সহায় কৰিছে এইখিনি তুমি না নক'বা কাৰণ না কৰিলে হয়তো তেওঁলোকে বেয়া পাব পাৰে আৰু সেইমতে চৰকাৰখনৰ সহায়টো তেওঁলোকে হাত পাতি লৈছিল গতিকে সেইকাৰণে যোৱাকালি তেওঁ চৰকাৰক বহুত বহুত ধন্যবাদ দিলে এতিয়া এটা কথা হ'ল যোৱাকালি তেখেতক ক'লে কথাটো যে কাৰণ ৰাতি থাকিব নিদিলে মৃত্যুৰ দিনাখন যেতিয়া জয়ন্ত দাসৰ মৃত্যু হৈছিল সিদিনাখন ৰাতি নাৰাখিলে তেওঁক ডেড বডিটো ঘৰত আৰু নাৰাখা কাৰণে বহুতে বহুত বিতৰ্কৰ ফালে গৈ বহুতে কৈছে মানে ইম'চনেল হৈ গৈছে ন জয়ন্ত আমি লগ পাব নাপালোঁ লগ পাব নোৱাৰিলোঁ লগ কৰিব নোৱাৰিলোঁ জয়ন্ত তাক এবাৰ শ্ৰদ্ধাঞ্জলি জনাব নোৱাৰিলোঁ এবাৰ এবাৰ ফুল বহুতে দুখ পাইছে মনত আৰু এইটো কোনে কৰিলে তদন্ত কৰিবলৈ বহুতে বেছি ইম'চনেল হৈ গৈছে যে কোনে ৰাতি এনেকৈ লৈ গ'ল দহন কৰিলে মানে এনেকুৱা টাইপত হৈ গৈছিল কিন্তু যোৱাকালি কথাটো সকলোকে ভাঙি পাতি ক'লে জয়ন্ত দাসৰ ঘৈণীয়েকে কৈছে যে আচলতে জয়ন্ত দাস মৃত্যুৰ আগতে বহুত আগতে কৈ থৈ যদি মই কেতিয়াবা মৰোঁ যদি মোৰ কেতিয়াবা মৃত্যু হয় হোৱাৰ যদি মেডিকেলত হয় লগে লগে নি তোমালোকে দহন কৰিবা তোমালোকে পাৰিবা সাহসী ছোৱালী আৰু তুমি এইখিনি কৰিবই লাগিব কাৰণ মোৰ মৃত্যুৰ পিছত কোনোবা আহিব সঁচা অন্তৰে কোনোবাই দুখত ফুল ছটিয়াব সেৱা কৰিব আৰু কোনোবা এইটো এনেও চকু পানী টুকিব আৰু মোৰ এই দেহটো চাই তোমালোকে গোটেই ৰাতি কটোৱা বা বহুত টাইম ঘণ্টা ঘণ্টা ধৰি তোমালোকে কটাই থকাটো মই নিবিচাৰোঁ কাৰণ বহুত কষ্ট পাবা চ' মোৰ মৃত্যুৰ পিছতে গম পোৱাৰ অলপ পিছতো তোমালোকে লৈ যাবা দহন কৰিবা এই কথা কৈ থৈছিল কাৰণে জয়ন্ত দাসৰ ঘৈণীয়েকে সেইদিনাখন মৃত্যুৰ পিছত ৰাতি থাকিব নিদিলে ঘৰত যাৰ কাৰণে বহুত ৰিলেটিভ বা বহুত ইণ্ডাষ্ট্ৰীৰ মানুহখিনিও লগ নাপালে জয়ন্ত দাসক জয়ন্ত দাসক শেষ বাৰৰ কাৰণে এবাৰ মানে চাবলৈ নাপালে হয়তো বহুতে দুখ পাইছে কিন্তু উপায় নাই যোৱাকালি সেইকাৰণে তেখেতৰ ঘৈণীয়েকে অৰ্থাৎ জয়ন্ত দাসৰ ঘৈণীয়েকে নিজে ক্ষমা খুজিলে ৰাইজৰ আগত যে মোক ক্ষমা কৰি দিব কাৰণ তেখেতৰ সেই কথাখিনিহে ৰাখিছোঁ মই আৰু কথাটোও হয় গোটেই ৰাতি যেতিয়া চাই থাকিম আমাৰো মন চন বেয়া লাগিব ছোৱালীজনীও হয়তো আৰু বেছি দুৰ্বল হৈ পৰিব মই দুৰ্বল হৈ পৰিম তেওঁ সেইকাৰণে বহুত কথা চিন্তা কৰি আগতীয়াকৈ কৈছে আৰু মানুহেতো আহিবই যে ভাল পায় সঁচা অন্তৰৰ পৰা তেওঁ কান্দিব চকু পানী টুকিব আৰু কিছুমানে এনেও চকু পানী টুকিব গতিকে সেইবিলাক মই নিবিচাৰোঁ আৰু এটা কয় কথা কৈছিল যে যদি মোৰ মৃত্যুৰ পিছত ট্ৰাকত উঠাই এই প্ৰচেছত নুঘূৰাবা এইবিলাক মই বেয়া পাওঁ এইবিলাক মোক নকৰিবা মৃত্যুৰ পিছতে তোমালোকে জ্বলাই দিবা এই কথাটো কৈছিল কাৰণে আৰু সেইকাৰণে এই প্ৰচেচন বস্তুটো কৰা নাই বা ৰাখি থোৱা হোৱা নাই লগে লগে জ্বলাই দিয়া হ'ল তাৰ কাৰণে মই ক্ষমা ভিক্ষা মাগিছোঁ সমূহ অসমবাসীক সকলোকে কৈছোঁ সমূহ ৰাইজক কৈছোঁ মোক ক্ষমা কৰি দিয়ক মোক কোনেও বেয়া নাপাব আৰু তদন্ত কৰিম বুলি কৈছিল বহুতে যিটো বেছি ইম'চনেল হৈ গৈছে তদন্তনো কি কৰিব তদন্ত কৰিলে মোকে কৰিব লাগিব এই কথাৰ কৈছে গতিকে তদন্ত কৰিব নালাগে ময়ে ক'লো যে ছোৱালীৰ ময়ে এই সিদ্ধান্তটো লৈছোঁ যে তেওঁক ৰাখিব নালাগে দৰ্শন কৰিব লাগে আৰু এই সিদ্ধান্তটো লৈয়ে আমি জ্বলাই দিয়া হ'ল গতিকে এইখিনিয়ে কাৰণে মোক ক্ষমা কৰি দিব আৰু এইখিনিয়ে আছিল আজিৰ ভিডিঅ'টো এইখিনি গৈ আজি মই মোৰ ভিডিঅ'টো সামৰিছোঁ আজিলৈ বাবাই